নমস্কাৰ মই নৱশ্যতে এটা বিশেষ খবৰ লৈ আহিছোঁ এল পি ইউ পিৰ মেৰিট লিষ্টৰ সম্পৰ্কত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব সেই সম্পৰ্কে বহুতে জানিব বিচাৰি আছে আৰু এল পি ইউ পিৰ নিযুক্তি কেতিয়া হ'ব সেইখিনিও তেখেতলোকে জানিব বিচাৰে কাৰণ প্ৰাৰ্থীসকলৰ ফালৰ পৰা বিভিন্ন কমেণ্ট আহে কমেণ্টসমূহ আমি চাওঁ আৰু চাই মেলি তেখেতলোকক জনাবলৈ চেষ্টা কৰোঁ আৰু বিশেষকৈ মই এইকেইটা দিন বৰ বিশেষ ভিডিঅ' দিব পৰা নাই কিন্তু তথাপিও মই চেষ্টা কৰি আছোঁ আপোনালোক গোটেই খবৰখিনি জনাবৰ কাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত যি দুঘণ্টা জুৰি যিখন বৈঠক হ'ল আৰু এই বৈঠকত কেইবাটাও বিষয়ৰ পৰা আলোচনা কৰা হৈছে বিশেষকৈ এল পি ইউ পিৰ মেডলিষ্ট সম্পৰ্কতো আলোচনা কৰা হৈছে দ্বিতীয়তে যিসমূহ হাই কৰ্টৰ কেছ আছে এই কেচসমূহ সম্পৰ্কত যিহেতু আলোচনা হৈছে আৰু লগতে ছাত্ৰ ছাত্ৰীৰ মাচুল ৰেহাই সম্পৰ্কত যিহেতু আপোনালোকে জানেই যে যিসকল বি পি এলৰ ষ্টুডেণ্ট হয় তেওঁলোকক মাচুল ৰেহাই কৰাৰ ক্ষেত্ৰত যিহেতু চৰকাৰখনে এইবাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যিসকল এ পি এল তেওঁলোকে পইচা ভৰিবলগীয়া হৈছে আৰু মাচুল যিহেতু ক'ৰবাত ক'ৰবাত মানে বেছি হৈছে বুলিও বহুতে অভিযোগ উত্থাপন কৰিছে যে পূৰ্বৰ যিটো মাচুল আছিলে এ পি এল যিসকল ষ্টুডেণ্ট হয় তেওঁলোকৰ যিটো মাচুল ইষ্টাৰ দুগুণ কৰা হৈছে বুলি ইতিমধ্যে বিতৰ্ক হৈছে আপোনালোকে নিশ্চয় সেইখিনি খবৰ লাভ কৰিছে ছ'চিয়েল মিডিয়াৰ যোগেদি আজি শিক্ষামন্ত্ৰী মহোদয়ে তেখেতৰ ফেচবুকযোগে এই গোটেই কথাবিলাক জনায় কি কি জনাইছে মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ তেখেতে কৈছে যে উচ্চ শিক্ষা আৰু বিদ্যালয় শিক্ষা বিভাগৰ বিভিন্ন দিশত আলোচনাৰ উদ্দেশ্যে আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দুঘণ্টা জুৰি এক বিস্তৃত পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰে নিযুক্তি সেৱা নীতি আদালতৰ গোচৰ মাচুল ৰেহাই আদিৰ দৰে বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আমি আলোচনা কৰোঁ তেখেতৰ দূৰদৰ্শী দৃষ্টিভংগীয়ে অসমক ভাৰতৰ শীৰ্ষ পাঁচখন ৰাজ্যৰ ভিতৰতে অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিবলৈ আমাক উদ্বুদ্ধ কৰিলে নিশ্চয় আপোনালোকে গম পালে যে এইকেইটা বিষয় নিযুক্তি সেৱা নীতি আদালতৰ গোচৰ আৰু মাচুল ৰেহাই এইকেইটা বিষয়ৰ ওপৰত যিহেতু আজি আলোচনা হৈছে বিতংভাৱে গতিকে কথাবিলাক আপোনালোকে নিশ্চয় গম পাব দুই এদিনৰ ভিতৰতে হয়তো ন'টিছ ওলাব আৰু নিৰ্দিষ্ট সম্পৰ্কত অতি সোনকালে খবৰ আহিব বুলি আমি আশা কৰিছোঁ এইখিনিয়ে মই জনাইছোঁ নেক্সট যদি কিবা খবৰ লাভ কৰিব নিশ্চয় অলপ জনাম ধন্যবাদ জয় অসম